পাপ পুণ্যৰ কাঁচঘৰ ঠন ঠনকৈ ভাঙি দিয়ে এজাক অহেতুক কাল ধুমুহাই। সেই ভীষণ কাল আন্ধাৰ আৰু শিলাবৃষ্টিৰ পিছত লাহে লাহে দেখা দিয়ে এখন নতুন আকাশে, এক নতুন দিগন্তই। অসহ্য বেদনাৰ বিষ জিভাত লৈ চলে অমৃতৰ সন্ধান। বুকুত তেতিয়াও চলি থাকে যন্ত্ৰণাৰ কীটবোৰৰ অহৰহ দংশন। পুৰণি সংজ্ঞাবোৰৰ মৃত্যু হয়, খহি পৰে যুক্তিবোৰ। মৰুভূমিত এডাল দুডাল দুবুৰি গজে, শুকান ওঠত ৰঙা বেলিৰ লিপষ্টিকে সানি দিয়ে আশাৰ ৰং। টোপ টোপ কলিজাৰ তেজে ঘঁহি দিয়ে নেল পলিচ। কঁপি থকা এখন হাতে খুলি দিয়ে নতুন চিঠিৰ এটা খাম। প্ৰাণৰ গভীৰ সান্তনা যে আশাৰ এক নতুন নাম। নক্ষত্ৰ নামি আহে সাহস দিবলৈ, উত্তাপত গলি যায় মেৰুৰ বৰফ।